নগাঁওৰ সংখ্যালঘু অঞ্চলত পৰিৱৰ্তনৰ বতাহ। পৰিৱৰ্তনৰ পৰা পৰিত্ৰাণ বিচাৰি কংগ্ৰেছৰ বাইক ৰেলী। ঢিংগেটৰ নবীন নগৰত বিজেপিৰ বিশাল যোগদান সভা। নগাঁও সদৰ সমষ্টিত পৰিলক্ষিত হ'ল এক অভূতপূৰ্ব দৃশ্যপট। সমষ্টিটোৰ উত্তৰ অঞ্চলৰ সংখ্যালঘু ৰাইজে যেন আদৰি লৈছে পৰিৱৰ্তনৰ বতাহজাক। আনহাতে পৰিৱৰ্তনৰ পৰা পৰিত্ৰাণ বিচাৰি শীৰ্ষক শ্লোগানেৰে কংগ্ৰেছ শিবিৰৰ প্ৰত্যাশিত প্ৰাৰ্থী ডাঃ দুৰ্লভ চমুৱাই অঘোষিত নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে। যোৱা 5 ফেব্ৰুৱাৰী তাৰিখে নগাঁও সদৰত প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন আৰু প্ৰাক্তন বিধায়ক ডাঃ দুৰ্লভ চমুৱাৰ নেতৃত্বত প্ৰায় 500+ বাইকৰ এক বিশাল ৰেলী উলিওৱা হয়। শক্তি প্ৰদৰ্শনৰ এই প্ৰতিযোগিতা চলি থকাৰ সময়তেই সংখ্যালঘু অধ্যুষিত অঞ্চলসমূহত অভূতপূৰ্বৰূপে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে স্থানীয় বিধায়ক ৰূপক শৰ্মাৰ জনপ্ৰিয়তা। বিশেষকৈ দেওবাৰে ঢিংগেটৰ নবীন নগৰত ৰাইজৰ বিপুল অংশগ্ৰহণত আয়োজিত এখনি সভাই পুনৰবাৰ যেন এই কথাই প্ৰতিপন্ন কৰিলে। প্ৰায় 500+ লোকে এই সভাখনিত কংগ্ৰেছ আৰু AIUDF দলৰ পৰা আহি বিজেপি দলত যোগদান কৰে বুলি দলীয় সূত্ৰত প্ৰকাশ। এই যোগদান শিবিৰৰ প্ৰাক মুহূৰ্তত বিধায়ক ৰূপক শৰ্মাই আমাৰ সৈতে হোৱা এক আছুতীয়া সাক্ষাৎ প্ৰসংগত এইদৰে কয়। প্ৰথম কথা হৈছে কি, বৰ্তমান যে ভাৰতীয় জনতা পাৰ্টীয়ে যিধৰণে উন্নয়নমূলক কাম কাজ কৰিছে বা যিধৰণে আঁচনিসমূহ দিছে, সংখ্যালঘুৱে সংখ্যালঘু সকলোৱে বুজি উঠিছে যে ভাৰতীয় জনতা পাৰ্টীয়ে একমাত্ৰ পাৰ্টি যি চৰকাৰ চাফ চৰকাৰ বিকাশ চৰকাৰ বিশ্বাস যদি কাম কৰি আছে, কম বিকাশ হ'ব নাই। আজি আপুনি খবৰ ল'ব, সংখ্যালঘু সম্প্ৰদায়ে যিখিনি আমাৰ আঁচনিসমূহ দিছে, কেন্দ্ৰীয় চৰকাৰে হওক বা অসম চৰকাৰে হওক, কোনো ধৰণৰ মাজত মধ্যভোগীক এপইচা খৰচ নহৰকৈ ধৰণে বুলি বোলে মই একাউণ্টত পইচা কমাইছে। গতিকে এই যিটো দলৰ যিটো নীতি ধৰণে উন্নয়নমূলক কাম কাজবিলাক হৈছে নগাঁও সদৰ সমষ্টিটো একেই ধৰা। গতিকে আজি বৃহৎ সংখ্যক সংখ্যালঘু ৰাইজে আজি আজি আমাৰ দলটো বুলি আহিত হৈ পেলাই ঘৰত যোগদান কৰিছে, সকলোকে মই স্বাগত জনাইছোঁ। আনহাতে নগাঁৱত কলং নৈৰ দুয়োপাৰ আৰু মৰিকলং সামৰি নিৰ্মাণ হ'বলগীয়া দুটি পৰ্যটন প্ৰকল্পৰ বিষয়েও কথা প্ৰসংগত উল্লেখ কৰে বিধায়কগৰাকীয়ে। একেবাৰে লোৱা কলেজলৈকে প্ৰায় 3 কিলোমিটাৰ জনা এখন তাৰ ফুড বেছ ইতিমধ্যে আমাৰ অনুমোদন হৈছে, প্ৰায় 22 কোটি টকা অনুমোদন হৈছে। মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আমি নগাঁৱত এটা আমি গাড়ী বিচাৰিছোঁ, খুচি বিচাৰিছোঁ, কেইবাটাও ভাল ভাল কাম আছে। ইয়াৰ লগতে আমাৰ যিটো 5 কেজি প্ৰকল্প তাৰ যিটো আমাৰ আগতে আৰম্ভ হৈ আছিলে সেইটো সম্পূৰ্ণ হ'ল। এই 5 কেজি প্ৰকল্পটো আমাৰ এক মুকলি অনুষ্ঠান আছে। আমাৰ যিটো মৰিকলন যিখন বিল আছে সেইখনে পৰ্যটকৰ আকৰ্ষণ স্থলী কৰিবলৈ এখন ধুনীয়াকৈ বনোৱা হৈছে, তাতো আমাৰ সেইটো আমাৰ আজি কামৰ শুভ আৰম্ভ হ'ব। একেলগে মৰিকলমৰ যিটো বাছ স্থান, এই বাছ স্থানটো আমাৰ এক আন্তঃৰাজ্যিক পৰ্যায়ৰ এক সুন্দৰকৈ বনোৱাৰ ক্ষেত্ৰত আমাৰ যেনেকুৱা নগাঁও অনুমোদন হৈছে সেইটো কামৰ কথা আৰম্ভ হ'ব। এই চাৰিওটা কাম লৈ পেলাই মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই খুব সোনকালে আমাক এটা প্ৰস্তুতি দিব, ডেট দিব, সেইটো তেতিয়া আমাৰ সকলো কাম।